লাগিছে ইয়াত আহি খুনাপুৰত মাছ মই গৈ আছো তেজপুৰত মোৰ শ্ব' আছে আজি তাৰ আঙুৰে ক'লে আঙুৰতাৰ সৈতে পাতি চাবলৈ এখন মহিলা কাবাডী চাৰিশ মান কিমান আছে চাৰিশ আছে চাৰিশ জন্মজয়ন্তী উপলক্ষে আৰু খুব এটা ভাল এটা পদক্ষেপ মই সেইকাৰণে সোমালোঁ আৰু ভাল লাগিছে চবকে দেখি চবে খেলি আছে ধুনীয়াকৈ আৰু স্পৰ্টছটোক আমি সদায় মানে ফাৰ্ষ্ট প্ৰিভিলেজ হিচাপে ৰাখিব লাগে কাৰণ স্পৰ্টছত আমাৰ যথেষ্ট প্ৰতিভা আছে গোটেই অসমত আৰু মই এটা গাঁৱতে কৈছোঁ যে কাবাডী পাতিছোঁ নেক্সট টাইম ফুটবল পাতিবি মই আকৌ আহিম চব সকলোকে মৰম জনাইছোঁ শুভকামনা জনাইছোঁ আৰু নতুন চিনেমা ৰিলিজ হৈছে ৰাজনীতি সকলোৱে চাব ৰাজনীতিৰ কামতে গৈ আছোঁ মই তেজপুৰ আৰু মোৰ শুভখনো আছে বাৰু কালি আকৌ দিল্লী যাম নৰ্থ ইষ্ট ফেষ্টিভেল চ' সকলোকে মৰম জনাইছোঁ থেংক ইউ থেংকছ